আজি মোৰ লগত আছে এনেকুৱা এখন বাইক যিখন মানে আজিকালি প্ৰায় দেখা নাপায় আৰু লুকছ মানে মজা তো বলকচোন বাইকখন চাওঁ তো হেল্ল' ভিউৱাৰ্ছ ৱেলকাম টু মাই ইউটিউব চেনেল Js77rider অন ইউটিউব আৰু এইসকল মোৰ ছাবস্ক্ৰাইবাৰ হয় মোৰ ফেমিলি মেম্বাৰ বুলি মই ভাবোঁ তো তেওঁলোকক লগ পাই পেলাই তো তেওঁলোকক ৰেকৰ্ডিং কৰিবই লাগিব তো তাৰ পাছত গ'লোঁ চুলি কাটিবৰ কাৰণে আৰু একচুৱেলি ছানডে আছিলে ছানডে মই ব্লগ বনাওঁৱে আহি চেলুনত অলপ ৱেইট কৰিলোঁ চুলি কটাৰ আগত একদম মোৰ মানে একদম নিজকে কিবা লাগি আছে দেখাত তাৰ পাছত মানুহ বহুত আছিলে চেলুনত টাইমটো পাছ হোৱা নাই কি কৰিম আৰু এফালে ৰোহিত সিয়ে মোৰ চুলি কাটে তো সেইটো কাৰণে ওচৰতে থকা এজন ফ্ৰেণ্ডৰ ঘৰত গ'লোঁ তাৰ এখন মানে আনকমন বাইক আছে মিটাৰ ছেকশ্যনটোৰ পৰা ফাৰ্ষ্ট টাইম দেখাই দিছোঁ চাওক হিউচাং হয় হিউচাং Gtr আমাৰ নগাঁও ৰেজিষ্ট্ৰেশ্যন হয় আসাম নগাঁও লুকছ ডবল ডিছ আছে ফ্ৰণ্টত আৰু চাউণ্ডটো মানে প্ৰায় ছুপাৰ বাইকৰ নিচিনা চাউণ্ড দেখাততো ফুল্লি ছুপাৰ বাইক আৰু মিটাৰ ছেকশ্যনটোতো দেখা পাইছেই মজা লুকছ কিন্তু কিহৰ কাৰণে বাইকখন বন্ধ হ'ল নাজানো আৰু এখন মোৰ এঞ্জেলখন গম পায় মোৰ মিত্ৰই মানে বাইকখনত বহোঁ বুলি ক'লে তো তেওঁক বহালোঁ আৰু তাৰ পাছত মই দোকানত গ'লোঁ দোকানত গৈ পুনৰ ঘৰলৈ বুলি পেলাই বাইকত বহি পেলাই মোৰ এঞ্জেলক ল'লোঁ লৈ মোৰ এঞ্জেলখনতো এখন কিবা বেলেগ টাইপৰ লাগে দেখাত চলোৱাত মানে কমফৰ্ট নাই 0 কমফৰ্ট কিন্তু লুকছত 100/100 তো তাৰ পাছত পুনৰ ঘৰলৈ বুলি ৰিটাৰ্ণ হ'লোঁ এনেদৰে মানে সময়টো গৈ গধূলি হ'ল তাৰ পাছত গধূলি ওলাই আহিলোঁ এখন ৰেষ্টুৰেণ্টত আমাৰ গাঁৱৰ সকলো ল'ৰা আছে আৰু এইফালে বহি আছে কাজিনো বহি আছে দুজন তো তাতে মানে অলপ চাহ নাস্তা এইবিলাক কৰিবৰ কাৰণে ওলাই আহিলোঁ ঘৰতে আছিলোঁ ছানডে বুলি পেলাই আৰু মোৰ পাছফালে এজন কাজিন বহি আছে ছাইডত এইফালে খনিন তো আজিৰ ব্লগটো ইয়াতে সমাপ্ত কৰিলোঁ আকৌ লগ পাম নতুন এটা ব্লগৰ সৈতে তিনডাল বাই ব্লগবিলাক চাই থাকিব